নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে অসমীয়া হাউজৱাইফ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই আপোনালোকলৈ নতুনকৈ এটা ফেচ পেক লৈ আহিছোঁ, যিটো ফেচ পেকৰ সহায়ত আপোনালোকে আপোনালোকৰ স্কিনখন বহুত দিনলৈ বয়সৰ চাপ নহাকৈ ৰাখিব পাৰিব। যিবিলাক আমাৰ কপালত আঁচ হয়, চকুৰ ওচৰত আঁচ পৰিবলৈ ধৰে, 30 ইয়েৰ্ছৰ পাছত আমাৰ স্কিনত এই চকুৰ ওচৰত আঁচ পৰিবলৈ ধৰে, কপালত আঁচ পৰিবলৈ ধৰে, এই জেগাখিনি লাহে লাহে ঢিলা হৈ তললৈ ওলমিবলৈ ধৰে, এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক আমাৰ 30 বছৰৰ পাছত আহিবলৈ ধৰে। সেই প্ৰব্লেমবিলাকৰ পৰা কেনেকৈ হাত সাৰিব পাৰি আৰু স্কিনখনক কেনেকৈ উজ্জ্বল কৰি টাইট কৰি ৰাখিব পাৰি, তাৰ কাৰণে মই আপোনালোকলৈ এটা আজি ধুনীয়া ফেচ পেক লৈ আহিছোঁ, যিটো ফেচ পেক আপোনালোকে ঘৰতে বনাব আৰু খুব কম খৰচত, খৰচ বুলিবলৈ তাত একো নাথাকেই, কাৰণ যিকেইটা বস্তু ঘৰতে আমাৰ সকলোৰে থাকে, মাত্ৰ 3টা বস্তু, সেইকেইটা বস্তু আমি খাওঁ, আমাৰ সকলোৰে কিটচেনত পোৱা যায়, সেই সাধাৰণ বস্তুকেইটাৰে আপোনালোকৰ স্কিনখন কেনেকৈ ধুনীয়া কৰিব তাৰে হৈ আজি আপোনালোকলৈ এটা ফেচ পেক লৈ আহিছোঁ। সেই ফেচ পেকটো কেনেকৈ বনাম চাওঁ আহক। আপোনালোক যদি মোৰ এই অসমীয়া হাউজৱাইফ চেনেলটোলৈ নতুনকৈ আহিছে, তেতিয়াহ'লে সোনকালে সোনকালে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলটোৰ স্ক্ৰীণৰ তলতে ৰঙা আখৰে লিখা এটা ছাবস্ক্ৰাইব বটন থাকিব, সেইটো যদি টিপি দিয়ে ওচৰতে এটা বেল ওলাব, সেই বেলটোও টিপি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবিলাক ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আৰু ভিডিঅ'সমূহ চাবলৈ পাব, আৰু চালে আপোনালোকৰ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ কৰিব পাৰিব, কাৰণ মই মোৰ এই চেনেলটোত স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ টিপছবিলাক আপোনালোকলৈ আগবঢ়াই থাকোঁ। গতিকে আপোনালোকে মোৰ এই অসমীয়া হাউজৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আহোঁ আমাৰ যিটো ফেচ পেক, সেইটো কেনেকৈ বনাব লাগে আৰু কেনেধৰণে লগাব লাগে সেইটো বিষয়লৈ আহকচোন চাওঁ মই ফেচ পেকটো কিহেৰে বনাওঁ আৰু কেনেধৰণে বনাওঁ আপোনালোকক দেখুৱাওঁ। এই ফেচ পেকটো বনাবৰ কাৰণে মই গাজৰ ল'লোঁ এটা, কিন্তু গোটেই গাজৰটো নালাগে, মই দুটুকুৰা কৰি লৈছোঁ। ইয়াৰে এই টুকুৰা, সৰু টুকুৰা যিটো, এই সৰু টুকুৰা গাজৰটো মই এনেকৈ সৰু সৰুকৈ টুকুৰা কৰি কাটি ল'লোঁ, তেতিয়া সোনকালে বইল হ'ব। গাজৰটো বইল হৈ গ'ল, খুব ধুনীয়াকৈ বইল হৈছে, এয়া বইল হৈ গ'ল। বইল হোৱাৰ পিছত মই এই পানীৰ পৰা এটা বাউললৈ লৈ লৈছোঁ, ঠাণ্ডা হ'ব লাগিব, ঠাণ্ডা প্ৰায় হৈছে, অলপ অলপ কুহুমীয়া হৈ আছে, ঠাণ্ডা হোৱালৈকে মই ৰখিম। তাৰপিছত এই গাজৰটো মই কিহৰ লগত মিক্স কৰি এটা পেক বনাওঁ আপোনালোকক ইয়াৰ পিছৰ ষ্টেপটোত মই দেখুৱাই আছোঁ। এইখিনি যিখিনি মই বইল কৰিছিলোঁ গাজৰ, সেইখিনি গাজৰ বইল কৰি লোৱাৰ পিছত এই মই পিটিকিছোঁ, এইটো পিটিকি ল'ব, পিটিকি ধুনীয়াকৈ গুড়া কৰি ল'ব। এইটো গাজৰ মই পিটিকি ল'লোঁ, পিটিকাৰ পিছত এয়া আপোনালোকে যদি হাতেৰে পিটিকিবলৈ অকণমান দিগদাৰ পায় তেতিয়াহ'লে আপোনালোকে মিক্সিত গুড়া কৰি ল'ব পাৰিব। আমাৰ স্কিনত কলাজিন নামৰ এটা প্ৰটিন থাকে, যিটো প্ৰটিনৰ সহায়ত আমাৰ স্কিনখন টাইট হৈ থাকে। সেই কলাজিন প্ৰটিনটো যেতিয়া আমাৰ স্কিনত কমিবলৈ ধৰে তেতিয়াই আমাৰ স্কিনত বয়সৰ চিনবিলাক আহে। এই কলাজিনটো আনিবলৈ হ'লে আমি খোৱাৰ ওপৰতো গুৰুত্ব দিব লাগিব আৰু স্কিনখনৰ বাহিৰতো আমি যত্ন কৰিব লাগিব। স্কিনত যিটো কলাজেন প্ৰটিন থাকে সেই প্ৰটিনটো আনিবৰ কাৰণে আপোনালোকে প্ৰচুৰ পৰিমাণে গাজৰ খাব পাৰে, কাৰণ গাজৰত কলাজেন প্ৰটিনটো প্ৰচুৰ পৰিমাণে থাকে। গাজৰত এই ভিটামিন থাকে, গাজৰত এণ্টি অক্সিডেণ্ট থাকে, এই সকলোবোৰ গুণ গাজৰত থাকে। প্ৰচুৰ পৰিমাণে কলাজেন থকাৰ কাৰণে ইয়াক আমি লগালেও আৰু খালেও আমাৰ স্কিনখন লুজ হোৱাৰ পৰা বাচিব, বয়সৰ চিন অহাৰ পৰা বাচিব, স্কিনখনৰ গ্ল' আনিব আৰু স্কিনখনত সদায় কোমলতা ৰাখিব। কলাজেন প্ৰটিনটো যদি আমাৰ শৰীৰত ভালকৈ বেলেঞ্চ হৈ থাকে তেতিয়াহ'লে আমাৰ স্কিনত বয়সৰ চাপটো আৰু স্কিনৰ গ্ল'টো আৰু স্কিনৰ যিটো শ্বাইনিং আৰু কোমলতা সেইটো আমি ভালকৈ বেলেঞ্চ কৰি ৰাখিব পাৰিম। ৰ'দৰ তাপ, ধূলি মাকতি, প্ৰদূষণ আৰু খোৱা বোৱাৰ খেলি মেলি আৰু লগতে আমাৰ বৰ্তমান সময়ৰ যিটো লাইফষ্টাইল, সেই লাইফষ্টাইলবোৰৰ কাৰণে আমাৰ স্কিনৰ পৰা লাহে লাহে কলাজেনবোৰ অতি সোনকালে নাইকিয়া হ'বলৈ ধৰে। সেইকাৰণে আমি বাহিৰৰ পৰা
স্কিনখনক কলাজিন দিব লাগে আৰু ভিতৰৰ পৰা দিব লাগে। ভিতৰৰ পৰা দিবলৈ হ'লে আমি খোৱা বোৱাৰ ওপৰত চকু দিব লাগিব আৰু বাহিৰৰ পৰা হ'লে আমাৰ স্কিনখনৰ যত্ন এই যেনেকৈ হোমমেড যিবিলাক বস্তু নেচাৰেলি বস্তু সেইবিলাক লগাই যত্ন কৰিব লাগিব। মোৰ গাজৰখিনি গুড়া কৰা হৈ গ'ল, এতিয়া মই ইয়াতে আৰু দুটা মিক্স কৰিম। সেই দুটা বস্তু কিনো মিক্স কৰোঁ চাওঁ আহক। এটা হ'ল এয়া দৈ, ডাঠ অংশটো ল'লোঁ মই, এচামুচ দৈ মিক্স কৰিলোঁ। ইয়াতে মই এই এচামুচ মৌ মিক্স কৰি দিছোঁ। মৌ স্কিনৰ কাৰণে খুব ভাল, আপোনালোকে এতিয়া ঠাণ্ডা দিন আহিছে, স্কিনত মৌৰে মাছাজ কৰিব, মৌৰ ফেচ পেক লগাব, আপোনালোকৰ স্কিনখন ড্ৰাই হোৱাৰ পৰা বাচি থাকিব। বইল গাজৰখিনি পিটিকি গুড়া কৰি ল'লোঁ, লগতে এচামুচ দৈ দিলোঁ, এচামুচ মৌ দিলোঁ, দি মই পেকটো বনাই ল'লোঁ। লৈ দুই মিনিট মই এতিয়া এইটো ৰাখিম। তাৰ আগতে মই এই কেঁচা গাখীৰ অকণমান আনিছোঁ। কেঁচা গাখীৰকণতে কপাহ এটুকুৰা তিয়াই লৈছোঁ। লৈ পেলাই মই স্কিনখন ক্লিন কৰিম। স্কিনখন ক্লিন কৰি লোৱাটো অতি প্ৰয়োজন। আপোনালোকে কেঁচা গাখীৰতকৈ ভাল বস্তু আৰু ক্লিন কৰিবলৈ একো নাই, গতিকে ক্লিন কৰিবলৈ হ'লে কেঁচা গাখীৰ ল'ব। আৰু যদি কেঁচা গাখীৰ নাথাকে, গৰম মাই দিয়ে, তেতিয়াহ'লে গৰম গাখীৰটো ঠাণ্ডা কৰি ল'ব পাৰিব। আপোনালোকে দুই মিনিট চাৰ্কোল মোচনত মাছাজ কৰি কৰি ক্লিনটো কৰি ল'ব। দুই মিনিট হৈ গ'ল, মুখখন ক্লিন কৰি হৈ গ'ল, এতিয়া মই ফেচ পেকটো লগাম। মুখৰ পৰা ক'লা দাগ কেনেকৈ যোৱাব ইয়াৰ ওপৰত এটা মই স্পেচিয়েল ভিডিঅ' বনাম আপোনালোকলৈ বুলি। বহুতৰে কুৱেশ্যন আহি থাকে মুখৰ পৰা ক'লা দাগ কেনেকৈ যাব, সেইকাৰণে সকলোৰে কাৰণে মই আপোনালোকলৈ মুখৰ পৰা ক'লা দাগ কেনেকৈ যাব, আৰু মোৰো ক'লা দাগ চকলা চকলকৈ পৰিছিলে, বৰ্তমান আপোনালোকে দেখিছে মোৰ গালত একো নাই, গতিকে মইনো কেনেকৈ যোৱালোঁ সেই ক'লা দাগবোৰ, তাৰ ওপৰত এটা মই ভিডিঅ' বনাইছিলোঁ আগতে। কিন্তু সেই ভিডিঅ'টোৰ পিছতো মোৰ স্কিনখন আকৌ ক'লা পৰিছিলে, আৰু কেনেকৈ মই নাইকিয়া কৰিলোঁ, কি লগালোঁ, সেই বিষয়ৰ ওপৰত মই এটা ভিডিঅ' বনাম আপোনালোকলৈ বুলি। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই যাব, তেতিয়া তাৰ মাজতে মই এই ভিডিঅ'টো এদিন দিম। সেইকাৰণে আপোনালোকে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰি ল'লে মই যি ভিডিঅ' বনাওঁ আপোনালোকলৈ বুলি ন'টিফিকেশ্যন যাব আৰু আপোনালোকে ভিডিঅ'বোৰ চাবলৈ পাব। ডিঙিটো অকণমান লগাই দিব। এই মাস্কটো লগাই আপোনালোকে 15 মিনিট ৰাখিব। 15 মিনিট পাছত আপোনালোকে লাহে লাহে হাতেৰে মাছাজ কৰিব। মাছাজ কৰি কৰি এই বস্তুখিনি এৰুৱাব। তাৰপিছত নৰ্মেল ঠাণ্ডা পানীৰে আপোনালোকে মুখখন ধুই দিব। মুখখন ধোৱাৰ পিছত আপোনালোকে ভাল এটা ময়শ্চাৰাইজাৰ লগাব আৰু ছানস্ক্ৰীন লগাব। এনেকৈ অকণমান যত্ন কৰিব, আপোনালোকৰ স্কিনখন সদায় ভালে থাকিব। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে বাৰু? যদি ভাল পাইছে আপোনালোকে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোক সকলোৱে জানে, ৰঙা আখৰে লিখা ছাবস্ক্ৰাইব বটনটো টিপি ওচৰতে থকা বেলটো টিপি দিলে মই আহিবলগীয়া সকলোবিলাক ভিডিঅ' আপোনালোকে চাবলৈ পাব। মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম। আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। নমস্কাৰ, আজিলৈ আহোঁ।